হয়, আজি মহাসপ্তমী আৰু আমি জানো যে পূজা বুলি কোৱাৰ লগে লগে সকলোৱে মনত এটা ভাৱ থাকে যে এবাৰ দুৰ্গা পূজাত আমি গুৱাহাটীলৈ যাম বা আমি শ্বিলঙলৈ যাম বা আমি মুম্বাইলৈ যাম, এনেধৰণৰ বহু চিন্তা চৰ্চা থাকে যে আমি এবাৰ দূৰণিত ফুৰিবলৈ যাম। কিন্তু এই ক্ষেত্ৰত সম্পূৰ্ণৰূপে ব্যতিক্ৰম আমি দেখিছোঁ খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়া। কাৰণ মৃণাল শইকীয়া কলকো ফুৰিবলৈ যোৱাৰ সলনি তেওঁ ইতিমধ্যে এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ গৰাকী হৈছে গোলাঘাটৰ পূজাৰ বজাৰত। মই কেমেৰাজন প্ৰশান্তক মই দেখুৱাবলৈ কৈছোঁ যে এইখন হ'ল মৃণাল শইকীয়াৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠান আৰু যিখন ব্যৱসায়িক প্ৰতিষ্ঠান ইয়াত লিখা আছে ফৰ চেল প্লেণ্টছ অফ মৃণাল শইকীয়া। বিভিন্ন উদ্ভিদজাতীয় যিসমূহ গছ গছনি আছে বা ফুলৰ ফুল আছে সেইসমূহৰ ইতিমধ্যে পৰিপূৰ্ণ এখন দোকান, আৰু যিখন দোকান ইতিমধ্যে বিধায়কগৰাকীয়ে গোলাঘাটৰ পূজাৰ বজাৰত ইতিমধ্যে এইখন বিপণীখন খুলিছে। আৰু বিপণীখন খুলি ইয়াত সকলো ধৰণৰ বিভিন্ন প্ৰজাতিৰ ফুল আছে, এই ফুলসমূহ ইতিমধ্যে বিক্ৰী কৰিবৰ কাৰণে ইয়াত মুকলি কৰি দিছে। আৰু আজি পুৱা ইতিমধ্যে আমি দেখিছোঁ যে সপ্তমীৰ দিনাখন পুৱা ইতিমধ্যে কেইবাজনো গ্ৰাহকে ইতিমধ্যে ইয়াৰ এই যিখিনি ফুল আছে, বিভিন্ন প্ৰজাতিৰ ফুল আছে, ফুল ক্ৰয় কৰিছে। আমি বিধায়কগৰাকীৰ পৰা পোনপটীয়াকৈ অকণমান জানিবলৈ চেষ্টা কৰিম। মই কেমেৰাপাৰ্চন প্ৰশান্তক মই কৈছোঁ যে বিধায়কগৰাকী আছে আমাৰ লগত। আপোনাৰ চিন্তাধাৰা, আমি দেখোঁ যে পূজা বুলি কোৱাৰ লগে লগে মানুহে বাহিৰত ফুৰিবলৈ যোৱাৰ মনত এটা মানুহৰ হেঁপাহ থাকে, কিন্তু আপুনি বেলেগ ধৰণৰ, আপুনি আহি পেলাই গোলাঘাটৰ পূজাৰ বজাৰত এখন বিপণী খুলিছে য'ত সকলো ধৰণৰ গছ গছনি ফুল আদি সকলোখিনি উপলব্ধ হ'ব, কেনেকৈ মনলৈ আহিল? নাই, এইটো আচলতে মই সদায় বিচাৰোঁ যে সকলো ৰাইজে আমাৰ গছপুলি ৰোওক আৰু সৰু সৰু ল'ৰা ছোৱালীবিলাকে এতিয়াৰ পৰা এটা প্ৰৱণতা জাগি উঠক যাতে তেওঁলোকে গছপুলি ৰুবলৈ আৰম্ভ কৰে। আৰু যিবিলাক আমাৰ থলুৱা যিবিলাক গছ, আগৰ বহুবিলাক গছ আজিকালি নোহোৱা হৈছে, সেইখিনি সংৰক্ষণ কৰিবৰ কাৰণে মই চেষ্টা কৰি আছোঁ। যে আপুনি টেপৰ গছ আজিকালি ক'তো দেখা নাপাব বা কোনো ৰোৱা দেখা নাই, টেপৰ পুলি ৰাখিছোঁ মই, কোনোবাই নি ইয়াৰ পৰা নি পেলাই ৰুব পাৰে। ঔটেঙা কোনেও আজিকালি নুৰুৱে, পুৰণিবিলাক মৰিবলৈ আৰম্ভ কৰিছে, ঔটেঙা পুলি ৰাখিছোঁ, সেইটো কোনোবাই নি পেলাই ৰুব পাৰে। পনিয়ল লাহে লাহে নাইকিয়া হৈছে, পনিয়লৰ পুলি ৰাখিছোঁ, তাৰপিছত এইটো লেটেকু পুলি ৰাখিছোঁ, তাৰপিছত এইটো সেই ডাঙৰ পুলিটো যে সেইটো আমাৰ হেৰি হয় কুজি থেকেৰা, কুজি থেকেৰা নোহোৱা হৈছে দিনে দিনে, সেইটো ডাঙৰকৈ এইকাৰণে কৰিছোঁ যে কোনোবাই ৰুলে পেলাই সেইটো নাইকিয়া হৈ নাযায় আৰু মৰিব। এতিয়া আমাৰ এইজোপা বৰগছৰ পুলি, আমাৰ মানুহে কি কৰে যে পূজাত সকলো মন্দিৰলৈ খুব যায়, ভগৱানৰ আশীৰ্বাদ বিচাৰে, কিন্তু প্লাষ্টিকৰ কিনে। মই ভাবিছোঁ যে এই কোনোবাই যদি নিজে অকণমান বোলে ভগৱানৰ আশীৰ্বাদ ল'বলৈ লাভ মন আছে, নি পেলাই বৰপুলিটো নিলে বেছি মন্দিৰলৈ যোৱাতকৈ বেছি আশীৰ্বাদ পাব। এই মন্দিৰ এনেকৈ ডাঙৰ ডাঙৰ পুলি ৰাখিছোঁ যি যাতে কোনোবাই নি পেলাই ৰুব পাৰে। আজি মোৰ বোলে দেউতাৰ জন্মদিন, মোৰ ল'ৰাটোৰ জন্মদিন, আজি এটা যদি বৰপুলি ৰুই থয় সি হাজাৰ বছৰ তাৰ লিগেচিটো কেৰি কৰি থাকিব। জৰিপুলি তেনেকৈ জৰিপুলিও আমি ৰাখিছোঁ ডাঙৰ ডাঙৰ, এইখিনি মানুহে নি আচলতে ৰুব পাৰে। যে মই গছপুলি বিক্ৰী কৰি বহুত যে পইচা ঘটি সেইটো বুলি নহয়, মানুহক এটা মই এৱেৰনেছ এটা, আৰু বিশেষকৈ সৰু সৰু ল'ৰা ছোৱালীক যে পুলি ৰুব লাগে যিমান পাৰে, সেইটো এৱেৰনেছ কৰিবৰ কাৰণে এখন প্লেণ্টছ অফ মৃণাল শইকীয়া বুলি মই এটা ব্ৰেণ্ড এটা খুলিছোঁ। ইয়াত চাৰিদিন থাকিব আৰু এইটো সদায় আজিয়ে আৰম্ভ কৰিলোঁ যে গোটেই মানে মোৰ কাৰণে থাকিবই আৰু প্লেণ্টছ অফ মৃণাল শইকীয়া নিজৰ জেগাত থাকিব। খুব গুৰুত্বপূৰ্ণ কথা ইতিমধ্যে বিধায়কগৰাকীয়ে জনাইছে যে পূজালৈ সকলো আহে, মন্দিৰত সেৱা লয়, কিন্তু তাতকৈ ডাঙৰ কথা যদি এটা গছপুলি ইয়াৰ পৰা ক্ৰয় কৰি নি ঘৰত ৰুৱে তেতিয়াহ'লে সেইটো হ'ব আটাইতকৈ ডাঙৰ কথা। গতিকে সেইটো বেছি আশীৰ্বাদ পাব বুলি কৈছে গছপুলি এটা যদি ৰুৱেগৈ। সঁচাই এটা খুব গুৰুত্বপূৰ্ণ আৰু এটা খুব ভাল চিন্তা লৈ বিধায়কগৰাকীয়ে এনেধৰণৰ কাম কাজ কৰা আমি দেখোঁ বিভিন্ন সময়ত। মই আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি আজি কি কিনিলে? মই শুভেচ্ছা দিছোঁ আমাৰ খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়াদেৱক। তেখেতে আচলতে প্ৰত্যেকটো দিশতে কিছুমান আমাৰ ইউনিক কিছুমান তেখেতে কাম কৰি আছে, তাৰমানে হুৱেৰেজ আমাৰ গোলাঘাট নগৰৰ যিটো সৌন্দৰ্য বৰ্ধনৰ নামত কালি পুৰুষি যিখিনি গছ কাটিলে আমাৰ গোলাঘাট নগৰত সৌন্দৰ্য বৰ্ধনৰ কাৰণে, তাৰ বিপৰীতে মৃণাল শইকীয়াদেৱে এই পূজাৰ সময়ত গছপুলি নিজে লাগি পেলাই নিজে ৰাতিপুৱা নিজে এজন দোকানীৰ স্বৰূপত আহি পেলাই তেখেতে বিক্ৰী কৰি আছে। গতিকে সেইটো সঁচাকৈ এটা আদৰণীয় পদক্ষেপ, গতিকে মোৰ ফালৰ পৰা শুভেচ্ছা থাকিলে, গতিকে মোক ক'বলগীয়া ইমানে হয় এটা পুলি লৈছোঁ। গুৰুত্বপূৰ্ণ কথা ইতিমধ্যে আমি কৈছোঁ যে আজি বিধায়কগৰাকী এজন ব্যৱসায়ী ৰূপত, এজন দোকানীৰ ৰূপত ইতিমধ্যে গোলাঘাটৰ পূজাৰ বজাৰত সকলোৱে লগ পাব। আৰু আহক, আপোনালোকে চেলছ অফ ফৰ চেল প্লেণ্টছ অফ মৃণাল শইকীয়া নামৰ সেই বিপণীখনলৈ আহক। আৰু বিভিন্ন প্ৰজাতিৰ উদ্ভিদ আছে ইয়াত, গছপুলি আছে, ফুলৰ পুলি আছে, আপুনি কোনোদিন নভবা নিচিন্তা কিছুমান গছপুলি আছে যিবিলাক হয়তো আপুনি কোনোদিন ঘৰত ৰোৱা নাই, অকল ফুলেই ৰুইছিলে, গতিকে তেনেধৰণৰ গছপুলিও আছে, সেইসমূহ আপুনি আহি ফৰ চেলছ
প্লেন্স অফ মৃণাল শইকীয়া নামৰ বিপণীখনৰ পৰা ল'ব পাৰিব আৰু এয়া হৈছে বিধায়কগৰাকীৰ এটা প্ৰচেষ্টা মানুহক কিছু সজাগ কৰিবৰ কাৰণে এটা চেষ্টা কৰিছে যে মন্দিৰলৈ আহক সেৱা কৰক সমান্তৰালভাৱে এটা গছপুলি আপুনি ইয়াৰ পৰা লৈ গৈ ৰোপণ কৰি বেছি আপুনি আশীৰ্বাদ পাব সেই কথা ইতিমধ্যে তেখেতে উপলব্ধি কৰি আজি ৰাইজৰ কাৰণে ইতিমধ্যে মুকলি কৰি দিছে এই উদ্ভিদৰ বিপণীখন।